আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ত আপোনালোকক স্বাগতম। আজি লৈ আহিছোঁ মই জিকাৰ এটা নতুন ৰেচিপি, যিটো হয়তো আপোনালোকে ট্ৰাই কৰা নাই। তাৰ বাবে লৈ লৈছোঁ মই দুটা জিকা। জিকাটোৰ বাকলিখিনি ভালদৰে ধুই পেলাই কাটি ল'ম। এইখিনি কাটা মোৰ হৈ গ'ল, কাটি পিনি ভালদৰে ধুই ল'ব জিকাৰ বাকলিখিনি। তাৰপিছত মই এটা অলপমান পানী লৈ পেলাই তাত এইখিনি দি দিম। এইখিনি অলপ সময় বইল হ'বৰ কাৰণে মই ৰাখি দিম। ইয়াতে দি দিম মই নিমখ। এইখিনি অলপমান বইল হৈছে, একদম বেছি বইল হ'ব নালাগে। এইখিনি অলপমান বইল হ'লে এইখিনি নমাই দিব পাৰি। এইখিনি মোৰ বইল হৈ গ'ল এতিয়া। এইখিনি মই এতিয়া নমাই দিম। এয়া লৈ লৈছোঁ মই কেঁচা জলকীয়া, আদা, নহৰু। এইখিনি মই মিক্সিত পেষ্ট কৰি ল'ম। মই পিঁয়াজ দিয়া নাই, আপোনালোকে পিঁয়াজ দিব পাৰে। এইখিনি পেষ্ট কৰি লৈ মই একেলগে জিকাৰ বাকলিখিনিও লগতে দি দিম। এইখিনি একেলগে পেষ্ট কৰি ল'ব। আপোনালোকে কমেণ্টত জনাবচোন, জিকাৰ বাকলিৰ চাটনি আগতে কেতিয়াবা খাই পাইছেনে? বহুত বেছি টেষ্টি হয়। এইখিনি ৰেডি হৈ গ'ল মোৰ চাটনিখিনি। আমাৰ চেনেলৰ ভিডিঅ'বিলাক চাই পেলাই যদি ভাল পায়, তেনেহ'লে লাইক আৰু কমেণ্ট এটা কৰি যাব। লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব।